নমস্কার, আপুনি চাই আছে অপরাধনামা। মই জয়ন্ত মাধব গোস্বামী। গর্ভবতী মহিলাক হাতীগাঁও আরক্ষীর নির্যাতন সম্পর্কত স্পষ্টীকরণ দিছিল মহানগর আয়ুক্ত দিগন্ত বৰাই। আরক্ষী আয়ুক্তর স্পষ্টীকরণত আরক্ষীর পরিবর্তে ভুক্তভোগী স্বামী স্ত্রীক দোষারোপ করেছিল আরক্ষী আয়ুক্তই। এইবার আরক্ষী আয়ুক্তক উভতি ধরলে ভুক্তভোগী দম্পতিয়ে। স্বামী ডিম্পল হাজরিকায় সুরা সেবন করার কথা কৈছিল আরক্ষীয়ে, কিন্তু গর্ভবতী মহিলাগৰাকীৰ স্বামী ডিম্পল হাজরিকায় চলোৱা নাছিল কোনো বাহন। আরক্ষী আয়ুক্ত দিগন্ত বৰাৰ প্রতিটো অভিযোগক নচ্ছাদ ভুক্তভোগী দম্পতীৰ, মই সুরাপান কৰিছিলোঁ কিন্তু মই কোনো বাহন চলোৱা নাছিলোঁ, মই যদি ভুল কৰিছিলোঁ মোৰ ওপৰত ব্যৱস্থা ল'ব লাগিছিল, কিন্তু মোৰ গর্ভবতী পত্নী কিয় হাৰাশাস্তি কৰিছিল আরক্ষীয়ে। এই মন্তব্য ডিম্পল হাজরিকার। আরক্ষী আয়ুক্তলৈ ভুক্তভোগী পত্নীর প্রশ্ন, মহিলা আরক্ষী থকার পিছতো মোক পুরুষ আরক্ষীয়ে ঠেলিয়াই গতিয়াই গাড়ি কিয় উঠাইছিল? সেইদিনা উপস্থিত সকল আরক্ষীয়ে স্বামী স্ত্রীক করেছিল দুর্ধর্ষ অপরাধীর দরে ব্যবহার। নিশা 2:30 পৰা পুৱা 6:30 থানাত কিয় বহুয়াই রখা হয়েছিল বুলি প্রশ্ন। হাতীগাঁওৰ বহাগী পথৰ নিজ বাসস্থলীৰ পৰা মাত্ৰ 30 মিটাৰ দূৰত্বত আৰক্ষীৰ এনে উদ্ভণ্ডালিত হতবাক হৈছে সকলো। তেওঁলোকে আমাক হেৰি কৰিছে, প্ৰথমতে তেওঁলোকে আমাক কুৱেশ্যন সুধিছে, কাইলৈ অলৰেডি মই ক'লোঁ ন, তাৰপিছত ভিডিঅ'টো তেওঁলোকে ফাৰ্ষ্ট ষ্টাৰ্ট কৰিছে, ভিডিঅ' ফাৰ্ষ্ট মোক কৰিছে, ছেকেণ্ড তাৰপিছত আমি হেৰি কৰাটো ফাৰ্ষ্ট আমি কৰা নাই। আৰু মহিলা আৰক্ষী বিষয়া উপস্থিতিত আপোনাক নিয়া বুলি কৈছিলে, কিন্তু আপোনালোকৰ পুৰুষে ফৰ্চ কৰি পেলাই উঠাইছিলে? মোক কোনে ফৰ্চ কৰিছিলে? ফৰ্চ পুলিচ এজনে, মানে মেল আছিলে? অঁ মেল আছিলে, মহিলা নহয়। এগৰাকী গৰ্ভৱতী মহিলাক নিশা থানাৰ ভিতৰত এনেদৰে আতিশায্য চলোৱাক কেন্দ্ৰ কৰি বিতৰ্কত মহানগৰ আৰক্ষীয়ে। তদন্ত নকৰাকৈ আৰক্ষীক ক্লিন চিট প্ৰদান কৰিছিল মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই, যাক লৈ এতিয়া প্ৰতিক্ৰিয়া অব্যাহত আছে। ইমেইল কৰি আৰক্ষী সঞ্চালক প্ৰধানলৈ FIR দাখিল কৰিছে ভুক্তভোগী দম্পতীয়ে। ডিম্পল হাজরিকা এইগৰাকী মহিলার স্বামী, তেও নিজে স্পষ্টীকরণ দিছে এইখানি মুহূর্ত। কৈছে যে সুরাপান করেছিল যদি বাহন চলোৱা নাছিল, কিন্তু তার পরিবর্তে নিজের পত্নীক কিয় এনেদরে অকথ্য নির্যাতন চলোৱা হল? নিশার ভাগলৈ, নিশার পৰা পুয়ার ভাগলৈকে কিয় এনেদরে থানাত নির্যাতন চলোৱা হল এগৰাকী মহিলাক, এগৰাকী গর্ভবতী মহিলাক? মহানগর আরক্ষীয়ে করা এই দুর্ব্যবহার, অশালীন ব্যবহারক লৈ তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। সকলে গরিহণা দিছে মহানগর আরক্ষীক। অতীত সাংবাদিক বীৰেঞ্চি কুমাৰ ডেকাৰ সৈতে আমি সংযুক্ত হৈছোঁ। বীৰেঞ্চি, এইখিনি মুহূৰ্তত কেইবাটাও অভিযোগ আহিছে, যিসমূহ অভিযোগ দম্পতীৰ বিৰুদ্ধে মহানগৰ আৰক্ষীয়ে আনিছে, সকলো অভিযোগ খণ্ডন কৰিছে, নচ্ছাদ কৰিছে, কিন্তু তাতোকৈ ডাঙৰ কথা, তদন্ত নকৰাকৈ আৰক্ষী আয়ুক্তগৰাকীয়ে ক্লিন চিট প্ৰদান কৰিলে আৰক্ষীক। নিশ্চয় জয়ন্ত, যে অতি চাঞ্চল্যকৰ কথা, যিটো কথা আমি আচলতে News18 অসম নৰ্থ ইষ্টে পোহৰলৈ আনিছিলোঁ যোৱাকালি দিনটোত, যে এগৰাকী দুমাহৰ গৰ্ভৱতী মহিলাক হাতীগাঁও আৰক্ষীয়ে কেনেধৰণে আচলতে নিৰ্যাতন চলাইছিল, যে তেওঁ ঠাণ্ডাত বহুৱাই ৰাখিছিল, নিশা 8 বজাৰ পৰা 6:30 বা 6:30 বজালৈকে বহুৱাই ৰাখিছিল। গতিকে সেইগৰাকী মহিলা আৰু স্বামীৰ বিৰুদ্ধে আচলতে মহানগৰ আৰক্ষীগৰাকীয়ে কালি সন্ধিয়াৰ ভাগত এটা ক্লিন চিট দিছিল হাতীগাঁও থানাক, যে আচলতে তেওঁলোক সেই দম্পতীহাল আচলতে কিবা দুখ কৰিছে, তেওঁলোকে তেওঁৰ গিৰিয়েকে আচলতে স্বামীয়ে সুৰা সেৱন কৰাৰ কথা কৈছে, এনেকৈ ধৰণৰ বিভিন্ন কথা অভিযোগ কৰি আৰক্ষীক আচলতে বচাবলৈ কাৰণে এই মুহূৰ্তত চেষ্টা কৰিছে আৰক্ষী আয়ুক্তগৰাকীয়ে। তাৰ বিপৰীতে আজি কিছু সময় পূৰ্বে তেওঁলোকে মন্তব্য কৰিছে যে যদি সেই ডিম্পল হাজৰিকা যদি ভুল কৰিছিল, ডিম্পল হাজৰিকাক আচলতে কোনো ধৰণৰ ব্যৱস্থা নলৈ দুমাহৰ সেই গৰ্ভৱতী পত্নীগৰাকীক কিয় উৰে নিশা এনেদৰে বহুৱাই নিৰ্যাতন চলালে, বা তেওঁলোকৰ কথা কোনো ধৰণৰ কিয় গুৰুত্ব দিয়ে? তেওঁলোকে বাৰে বাৰে কৈ আছিল যে তেখেতসকল পত্নী আচলতে দুমাহৰ গৰ্ভৱতী, তেওঁৰ হাতত সকলোখিনি নথি পত্ৰ আছিল, কিন্তু তাৰ পৰিৱৰ্তে হাতীগাঁও আৰক্ষীয়ে যিধৰণে আচলতে তেওঁলোকক নিৰ্যাতন চলালে, কাৰো কোনো এগৰাকী আৰক্ষী বিষয়াই তেওঁলোকক আচলতে সেইদিনা ভালভাৱে নাচালে, যাৰ ওচৰলৈকে গৈছে তেওঁৱে তেওঁলোকক দুৰ্ব্যৱহাৰ কৰিছে, দাবী ধমকি দিছে, আৰু 6:30 বজাত যেতিয়া তেখেত আচলতে সেই পত্নী দুৰ্ভগীয়া সেই পত্নীগৰাকীয়ে যেতিয়া ধৰি পৰিছিল স্বামীৰ গাত, তেতিয়াহে আচলতে সম্বিত ঘূৰিছিল হাতীগাঁও থানা, পৰৱৰ্তী সময়ত তেওঁলোকে HM হস্পিটেলত ভৰ্তি কৰি তেওঁ স্বাস্থ্য পৰীক্ষা কৰিছিল। গতিকে সকলোখিনি বিষয় লৈ এতিয়া যিহেতু আৰক্ষী আয়ুক্তগৰাকীক তেওঁলোকে উচিত ন্যায় বিচাৰি তেখেতসকলে পত্ৰ প্ৰেৰণ কৰিছিল, কিন্তু তেখেতসকল আৰক্ষী আয়ুক্তগৰাকীয়ে তেওঁলোকৰ কথা কোনো ধৰণৰ গুৰুত্ব নিদিয়ে, একপক্ষভাৱে আচলতে হাতীগাঁও আৰক্ষীক ক্লিন চিট দিছে আৰু তেওঁলোকক সমগ্ৰ বিষয়টোক লৈ আচলতে কটাক্ষ কৰা দেখা গ'ল। গতিকে তাৰ বিৰুদ্ধে এই ডিম্পল হাজৰিকা আৰু পত্নীয়ে সকলোখিনি সেই অভিযোগ নচ্ছাদ কৰিছে, আৰু এটা কথা কৈছে যে যিহেতু তেওঁলোকৰ
ঘৰৰ পৰা সেই দোকানখনলৈ য'ত চাহ খাব গৈছিল মাত্ৰ 30 বা 50 মিটাৰ দূৰত্বত তেওঁলোকে খোজকাঢ়ি গৈছিল, তেনে অৱস্থাত তেওঁ যদি সুৰাপানো কৰিছিল তেওঁ সুৰাপান কৰিছিলনে নাই সেইখিনি চোৱাৰ কিন্তু অধিকাৰ সেই সময়ত আচলতে আৰক্ষীৰ নাছিল, কিয়নো তেওঁলোকে আনকি ভিডিঅ' কৰাৰ দৰে গুৰুতৰ অভিযোগ উত্থাপন হৈছিল। বীৰেঞ্চি, আৰক্ষীয়েহে প্ৰথমে ভিডিঅ' কৰিছিল। নিশ্চয়কৈ আচলতে সেই তেওঁৰ মহিলাগৰাকীয়ে কিছু চুটি কাপোৰ পিন্ধি থকা বুলি অভিযোগ কৰিছিল আৰু তেওঁলোকক কৈছিল যে তহঁতে আচলতে ইয়াত বেয়া কাম কৰিবলৈ আহিছ, তয় ময়ে ব্যৱহাৰ কৰিছে বেয়া কাম কৰিবলৈ আহিছে, গতিকে তেওঁলোকক ভিডিঅ' ল'ব খুজিছিল। কিন্তু তেওঁলোকে বাৰে বাৰে কৈছিল যে আমি তেনেধৰণৰ কোনো বেয়া কামত লিপ্ত হৈ থাকোঁ, আমি দুই স্বামী স্ত্ৰী, মই ৰেষ্টুৰেণ্টৰ পৰা কিছু সময় পূৰ্বে ঘৰলৈ আহিছোঁ, মই এটা ব্যৱসায় কৰোঁ, মই পত্নী যিহেতু দুমাহৰ প্ৰেগনেণ্ট, গতিকে তেওঁ এটা ইচ্ছা গৈছে যে তেওঁ একাপ চাহ খাবৰ কাৰণে বাহিৰত ইচ্ছা গৈছিল, গতিকে মই আমি দুই ওলাই আহিছোঁ এই মোৰ আমাৰ ঘৰ নিচেই কাষত, কিন্তু সকলোখিনি কথা মনা নাছিল। আৰক্ষীয়ে কেৱল তেওঁলোকৰ যি ক্ষমতা সেই ক্ষমতাৰ অপব্যৱহাৰ কৰি এগৰাকী স্বামী আৰু স্ত্ৰীক যিধৰণে আচলতে নিৰ্যাতন চলালে সেই সকলোখিনি এটা সকলোকে হতবাক কৰি তুলিছে হাতীগাঁও থানাৰ আৰক্ষীয়ে বাৰম্বাৰ। হাতীগাঁও থানাৰ আৰক্ষীয়ে কিন্তু এই ক্ষেত্ৰত বহুকেইটা তেওঁলোকৰ বিৰুদ্ধে কৈছে, কিন্তু সেই সকলোখিনি কিন্তু আচলতে সকলোখিনি তেওঁলোক বচাই গা বচাই যি ধৰণৰ উত্তৰ দিছে সেয়া নহয়। তেওঁলোকৰ এটাই ভুল হৈছে যে এগৰাকী দুমহীয়া গৰ্ভৱতী মহিলা কিদৰে আচলতে উৰে নিশা তেনেধৰণে বহুৱাই ৰাখিল সেইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। আৰু ডিম্পল হাজৰিকা এটা কথা কৈছে সমগ্ৰ বিষয়টোক লৈ তেওঁলোক ন্যায়ালয়ৰ কাষ চাপিব, যিহেতু কিছুদিন পূৰ্বে গুৱাহাটী উচ্চ ন্যায়ালয়ে এই ক্ষেত্ৰত এটা ৰায় দিছে, গতিকে তেওঁলোক ন্যায়ালয়ৰ কাষ চাপিব বুলি কৈছে হাতীগাঁও থানাৰ বিৰুদ্ধে। গতিকে এই ক্ষেত্ৰত হয়তো হাতীগাঁও থানাক ন্যায়ালয়ে হয়তো উচিত প্ৰত্যুত্তৰ দিব। নিশ্চয়, ধন্যবাদ বীৰেঞ্চি, ধন্যবাদ জনাইছোঁ আপোনাক। ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ কথা উল্লেখ কৰিছে ভুক্তভোগী দম্পতীয়ে। আৰক্ষীৰ পৰা ন্যায় নাপালে তেওঁলোকে আদালতৰ দ্বাৰস্থ হোৱাৰ কথা উল্লেখ কৰিছে। কেইবাটাও অভিযোগ আনিছে হাতীগাঁও আৰক্ষীয়ে, কিন্তু সকলো অভিযোগেই নস্যাৎ কৰিছে। লগতে আৰক্ষীৰ বিৰুদ্ধে আছে আন কেইবাটাও বিস্ফোৰক অভিযোগ, কিন্তু তদন্ত নকৰাকৈ মহানগৰ আৰক্ষী আয়ুক্তগৰাকীয়ে ক্লিন চিট প্ৰদান কৰাক লৈ এতিয়া সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। খবৰৰ ধাৰা অব্যাহত ৰাখিম। অপৰাধনামাত সময় হৈছে এটা বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। এনপিএছে জোৰোলা কৰিছে বহু পৰিয়ালক, অৱসৰপ্ৰাপ্ত শিক্ষক হল গৈ টেম্পো চালক। মোৰ সৈতে আছে এগৰাকী টেম্পো চালক, কিন্তু তেওঁ এগৰাকী সাধাৰণ টেম্পো চালক নহয়, তেওঁ হৈছে এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষক, নাম সৈয়দ আলী। 2013 চনত তেওঁ চাকৰি নিয়মীয়াকৰণ হৈছিল আৰু তেওঁ অৱসৰ গ্ৰহণ কৰাৰ পিছত মাত্ৰ 1300 টকা পেঞ্চনেৰে ঘৰ চলাব নোৱাৰি এইদৰে টেম্পো চলাই পৰিয়াল পোহপাল দিবলগীয়া হৈছে। আৰু NPSৰ অধীনত পেঞ্চন পাই এইসকল শিক্ষকে এৰিয়া অৱসৰৰ পিছত জীৱিকাৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। নগাঁৱৰ পৰা জাজৰিলৈ টেম্পো চলাই এতিয়া পৰিয়াল পোহপাল দিবলগীয়া হৈছে সৈয়দ আলী নামৰ এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষকে। 2021 চনৰ 30 জুনত জাজৰিৰ গুলেস্তান মধ্য ইংৰাজী বিদ্যালয়ৰ পৰা অৱসৰ গ্ৰহণ কৰা সৈয়দ আলীয়ে NPSৰ অধীনত লাভ কৰে মাত্ৰ 1389 টকা। পৰিয়াল চলোৱাটো বাদেই সেই ধনেৰে মাহেকীয়া তেল চাউল কিনিবলৈকে নোজোৰে, সেয়ে অৱসৰৰ পৰা পোৱা ধনৰ 1,20,000 টকাৰে এতিয়া দিনৰ দিনটো টেম্পো চলাই ধন উপাৰ্জন কৰিবলৈ বাধ্য হৈছে এইগৰাকী শিক্ষক। ওৰেটো জীৱন জ্ঞানৰ পোহৰ বিলোৱাৰ পিছত এতিয়া 62 বছৰ বয়সত এইদৰে টেম্পো চলোৱা সৈয়দ আলীৰ খুব NPSক লৈ। আমাৰ অসমত যিমানখিনি শিক্ষক আছে, মোৰ পৰ্যায়ৰ যিখিনি শিক্ষক আছে, সেইসকলক যদি তেনেকুৱা এটা গ্ৰেচুইটি বা মানে লাজ দৰমহা যিটো তাৰ 50% আচলতে পেঞ্চন হ'ব লাগে, 50% নালাগে, 40% বা 45% বা 35% কিবা এটা দিলেও আমাৰ শিক্ষকসকল উপকৃত হয়, মোৰ অনুৰোধ সেইটোহে। উল্লেখযোগ্য, 1994 চনতে চাকৰিত যোগদান কৰা সৈয়দ আলীৰ স্কুলখন 2013 চনত প্ৰাথমিকীকৰণ হৈছিল। সেই নতুন পেঞ্চন নীতিৰ অধীনত অৱসৰৰ পিছত মাত্ৰ 1369 টকা পেঞ্চন লাভ কৰে সৈয়দ আলীয়ে। অৱসৰ গ্ৰহণৰ পিছত যিকেইটা টকা পালে সেই ধনেৰে পুত্ৰৰ পঢ়াৰ খৰচ আৰু পৰিয়াল চলোৱাটো কঠিন হৈ পৰিল, সেয়ে নিজৰ মেধাৱী পুত্ৰক পঢ়োৱাৰ লগতে পৰিয়াল চলোৱাৰ বাবে বৃদ্ধ বয়সত এইদৰে ৰ'দে বৰষুণে নিজৰ টেম্পুখন লৈ ঘৰৰ পৰা ওলাই আহে সৈয়দ আলী।
এয়া মাথো এক উদাহরণহে। সৈয়দ আলীর দরে বহু শিক্ষকৰ সরকারৰ পৰা নাই কোনো প্ৰত্যাশা, মাথো আছে এনপিএসৰ প্ৰতি তীব্র ক্ষোভ। নীলোৎপল বৰা রিপোর্ট, নিউজ এইটিন অসম নর্থ ইষ্ট। পেনশনৰ টকাৰে সংসাৰ নচলে, এনপিএসে জুৰুলা কৰিছে বহু পৰিয়ালক। অৱসৰপ্ৰাপ্ত শিক্ষক হল গৈ টেম্পো চালক। মোৰ সৈতে আছে এগৰাকী টেম্পো চালক, কিন্তু তেওঁ এগৰাকী সাধাৰণ টেম্পো চালক নহয়, তেওঁ হৈছে এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষক, নাম সৈয়দ আলী। 2013 চনত তেওঁ চাকৰি নিয়মীয়াকৰণ হৈছিলে আৰু তেওঁ অৱসৰ গ্ৰহণ কৰাৰ পিছত মাত্ৰ 1300 টকা পেঞ্চনেৰে ঘৰ চলাব নোৱাৰি এইদৰে টেম্পো চলাই পৰিয়াল পোহপাল দিবলগীয়া হৈছে। আৰু এনপিএছৰ অধীনত পেঞ্চন পাই এইসকল শিক্ষকে এতিয়া অৱসৰৰ পিছত জীৱিকাৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। নগাঁৱৰ পৰা জাজৰিলৈ টেম্পো চলাই এতিয়া পৰিয়াল পোহপাল দিবলগীয়া হৈছে সৈয়দ আলী নামৰ এইগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষকে। 2021 চনৰ 30 জুনত জাজৰিৰ গুলেস্তান মধ্য ইংৰাজী বিদ্যালয়ৰ পৰা অৱসৰ গ্ৰহণ কৰা সৈয়দ আলীয়ে এনপিএছৰ অধীনত লাভ কৰে মাত্ৰ 1,379 টকা। পৰিয়াল চলোৱাটো বাদেই সেইধনেৰে মাহেকীয়া তেল চাউল কিনিবলৈকে নোজোৰে। সেয়ে অৱসৰৰ পৰা পোৱা ধনৰ 1,20,000 টকাৰে এতিয়া দিনৰ দিনটো টেম্পো চলাই ধন উপাৰ্জন কৰিবলৈ বাধ্য হৈছে এইগৰাকী শিক্ষক। ওৰেটো জীৱন জ্ঞানৰ পোহৰ বিলোৱাৰ পিছত এতিয়া 62 বছৰ বয়সত এইদৰে টেম্পো চলোৱা সৈয়দ আলীৰ ক্ষোভ এনপিএছক লৈ। আমাৰ অসমত যিমানখিনি শিক্ষক আছে, মোৰ পৰ্যায়ৰ যিখিনি শিক্ষক আছে, সেইসকলক যদি তেনেকুৱা এটা গ্ৰেচুইটি বা মানে লাজ দৰমহা যিটো তাৰ 50% আচলতে পেঞ্চন হ'ব লাগে, 50% নালাগে, 40% বা 45% বা 35% কিবা এটা দিলেও আমাৰ শিক্ষকসকল উপকৃত হয়, মোৰ অনুৰোধ সেইটোহে। উল্লেখযোগ্য, 1994 চনতে এই চাকৰিত যোগদান কৰা সৈয়দ আলীৰ স্কুলখন 2013 চনত প্ৰাদেশিকীকৰণ হৈছিল। সেয়ে নতুন পেঞ্চন নীতিৰ অধীনত অৱসৰৰ পিছত মাত্ৰ 1,379 টকা পেঞ্চন লাভ কৰে সৈয়দ আলীয়ে। অৱসৰ গ্ৰহণৰ পিছত যিকেইটা টকা দেৰগাঁৱৰ বালিজানত যোৱা 3 জানুৱাৰীত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত কৰাত কয়লা পৰিবাহী ট্ৰাকখনৰ বহুখিনি বিস্ফোৰক তথ্য পোহৰলৈ আহিছে, বহু ৰহস্য এই মুহূৰ্তত পোহৰলৈ আহিছে। নিউজ 18ৰ অনুসন্ধানত এই 14-চকীয়া ট্ৰাকখনত সৰবৰাহ কৰা কয়লাসমূহৰ 2 ইনভইচৰ বিপৰীতে আছিল 2 কৰ পৰিশোধ কৰাৰ EWA বিল। নথি পত্ৰ অনুসৰি ট্ৰাকখনত সৰবৰাহ কৰা কয়লাৰ পৰিমাণ হয়গৈ প্ৰায় 85 টন, য'ত নেকি এনে ট্ৰাকত সৰবৰাহ কৰিব পৰা সামগ্ৰীৰ অনুমোদিত ওজন হ'ল মাত্ৰ 30 টন। অত্যধিক কয়লা বোজাই কৰি নিয়া এই ট্ৰাকখনে 3 তিৰাপৰ মেছাৰ্ছ SB এণ্টাৰপ্ৰাইজৰ পৰা 2 জানুৱাৰীত গোলকগঞ্জৰ অজয় কুমাৰ মণ্ডলক দিবলৈ 56.53 টন কয়লাৰ বাবে EWA বিল লৈছিল। ঠিক সেইদৰে AS01PC 0648 নম্বৰৰ ট্ৰাকখনে 3 জানুৱাৰীটো বঙাইগাঁৱৰ বেলতলা বালাপাৰাৰ এটা ইটাভাটাত দিবৰ বাবে মেছাৰ্ছ SB এণ্টাৰপ্ৰাইজৰ নামত 29.19 টনৰ EWA বিল লৈছিল। তাৎপৰ্যপূৰ্ণভাৱে 3 জানুৱাৰীৰ পুৱা প্ৰায় 4:30 বজাত দুৰ্ঘটনাত পতিত ট্ৰাকখনৰ কয়লাখিনিৰ বাবে এই EWA বিলখন ইছ্যু কৰা হৈছে 3 জানুৱাৰী বিয়লি 2 বজাৰ পিছত। 2 জানুৱাৰীৰ 56.53 টন কয়লাৰ ইনভইচৰ মূল্যত 2,89,716 টকাৰ বিপৰীতে EWA বিলখনৰ ইছ্যু কৰা হৈছিল 2 জানুৱাৰী বিয়লি প্ৰায় 5 বজাত। গতিকে এনে বহু বিসংগতি ধৰা পৰিছে নিউজ 18ৰ অনুসন্ধানত, এক্সক্লুচিভ তথ্য পোহৰলৈ আহিছে। আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰা আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত। ধুবুৰীৰ পৰা আমাৰ সৈতে আছে জ্যোতিময় চক্ৰৱৰ্তী। গৌতম, কেইবাটাও বিস্ফোৰক কথা নিউজ 18ৰ অনুসন্ধানত ইতিমধ্যে পোহৰলৈ আহিছে, ভুৱা বিল, ইনভইচ, লগতে প্ৰয়োজনতকৈ অত্যধিক 3 গুণ বেছি কয়লা সৰবৰাহ কৰা তথ্য ভুৱা ব্যক্তিৰ নামত, ভুৱা কোম্পানীৰ নামত কৈ থাকিলেও শেষ নহ'ব গৌতম। হয় নিশ্চয়কৈ জয়ন্ত চাব, বালিজানৰ যি অতি শোকাৱহ পথ দুৰ্ঘটনা
তাক কেন্দ্ৰ কৰি সমগ্ৰ দেশতে সমগ্ৰ অসমতে চাঞ্চল্য সৃষ্টি হৈছিলে। আৰু যিটো মডুছ অপাৰেণ্ডি সেইটো চাব যে এন এছ আই ডি চি এল কৰ্তৃপক্ষ যিখন ডাইভাৰ্চন চাইনবোৰ্ড তাক লৈ প্ৰথম অৱস্থাত এটা বিতৰ্ক সূত্ৰপাত হৈছিলে আৰু সমস্ত দোষ এন এছ আই ডি চি এল কৰ্তৃপক্ষলৈ ঠেলি দিব বিচৰাৰ আমি এক প্ৰৱণতা দেখিবলৈ পাইছিলোঁ। তাৰ পাছত আহিলে বাছখন, বাছখনৰ চালকক কেন্দ্ৰ কৰি চালকজনে সুৰাপান কৰিছিল নেকি ইত্যাদি ইত্যাদি কথা আহিছিলে। কিন্তু ট্ৰাকখনৰ কথা, কয়লা সৰবৰাহ কৰা ট্ৰাকখনৰ কথা কিন্তু সংশ্লিষ্ট সকলো কৰ্তৃপক্ষই তাক উজ্জ্ব কৰি ৰাখিব বিচাৰিছিলে। কিন্তু নিউজ এইটিনৰ অনুসন্ধান যেতিয়া পোহৰলৈ আহিলে যে চৈধ্যচকীয়া ট্ৰাক তাত 30-35 টন সামগ্ৰী বোজাই কৰি নিব পাৰে, অৰ্থাৎ ট্ৰাকখনৰ ওজন আৰু সামগ্ৰীৰ ওজন হলে হৈ 42 টন সামগ্ৰী ৰাজপথত চলাচল কৰিব পাৰে। কিন্তু তাৰ বিপৰীতে কেৱল 56 টন কয়লাৰে তেওঁলোকে চালান আছিলে, তেওঁলোকৰ ইউএ বিল আছিলে। আৰু যিখিনি চালান বা ইউএ বিল তেওঁলোকে ইছ্যু কৰি লৈছিলে তাৰ কিন্তু সেই এছ বি এণ্টাৰপ্ৰাইজ নামৰ তাৰো কোনো অস্তিত্ব নাই। তেওঁলোকে ৰেকিবুল আলম নামৰ এজন লোকৰ জি এছ টি নাম্বাৰ ব্যৱহাৰ কৰি সেই ইউএ বিল বা ইনভইচ উলিয়াইছিলে আৰু জালে প্ৰেৰণ কৰা দেখুৱাইছে। গোলোকগঞ্জৰ যিজন ব্যক্তি অজয় কুমাৰ মণ্ডল, সেই ব্যক্তিজনেও নাজানে যে তেওঁলৈ 56 টন কয়লা তিনিচুকীয়াৰ তিৰাপ গাঁৱৰ পৰা এছ বি এণ্টাৰপ্ৰাইজ নামৰ এটা প্ৰতিষ্ঠানে পঠিয়াইছে। গতিকে এই সমস্ত ঘটনাটোৱে যে ৰাজপথত ইতিমধ্যে 12 লোক নিহত হৈছে, অভাৰলোডিং ট্ৰাক আছিলে এইখন, তাৰ লগতে ৰাজকোষৰ লাখ লাখ টকা কৰ ফাঁকি দি আহিছে, বিভিন্ন দিশ আহিছে। এতিয়া মূল কথাটো হল যে চৰকাৰে এই দুৰ্ঘটনাৰ পিছত পিকনিকক নিশ্চয় দুৰ্ঘটনাৰ পিছত বাছখনৰ ক্ষেত্ৰত তদন্তৰ ক্ষেত্ৰত যিটো গুৰুত্ব আৰোপ কৰিছে, কয়লা পৰিবাহী ট্ৰাকখনৰ ক্ষেত্ৰত কিন্তু তদন্তৰ সম্পূৰ্ণ আঁৰত ৰখা পৰিলক্ষিত হৈছে। জ্যোতিময় আছে ধুবুৰীৰ পৰা। জ্যোতিময়, গোলকগঞ্জৰ এজন ব্যক্তি অজয় কুমাৰ মণ্ডল, তেওঁৰ নামত দিবলৈ অনা বুলি কোৱা হৈছিল, কিন্তু তেওঁ নিজেই অৱগত নহয় যে তেওঁৰ নামত 56.5 টন কয়লা প্ৰেৰণ কৰা হৈছে। জ্যোতিময়, জয়ন্ত চাওক দুৰ্ঘটনাৰ পিছত দেখা গৈছে পিকনিকৰ ওপৰত এছ অ' পি, ড্ৰাইভাৰৰ ওপৰত দোষ ইত্যাদি নানা কথা ওলাই আহিছে। কিন্তু এই মৰ্মান্তিক দুৰ্ঘটনাৰ পিছত যেতিয়া গোলকগঞ্জৰ ব্যক্তিজনৰ নাম ওলাই আহিল, যেতিয়া তেওঁৰ নামত চালানখন পোৱা গ'ল, ই বিলখন তেওঁৰ নামত পোৱা গ'ল, আজি ৰাতিপুৱা যেতিয়া আমি তেওঁৰ ঘৰত গুলি কৈছিলোঁ, তেওঁ আচলতে আচৰিত হৈ পৰিছে যে তেওঁ জীৱনত কেতিয়াও কয়লাৰ ব্যৱসায় আজিলৈকে কৰি পোৱা নাই। তেওঁৰ এটা জি এছ টি নাম্বাৰ আছে, ঠিকেই, কাৰণ তেওঁ এজন ক্ষুদ্ৰ ব্যৱসায়ী, তেওঁৰ এটা জি এছ টি নাম্বাৰ আছে। কিন্তু তেওঁৰ নাম্বাৰটো কিদৰে ব্যৱহাৰ কৰা হ'ল এইটো তেওঁ চকাই উঠিছে। আৰু গোটেই কথাটোত এটা কথা স্পষ্ট যে এনেধৰণে কিন্তু জি এছ টিবোৰৰ নামত কৰ ফাঁকি, ৰাজহ, চৰকাৰী ৰাজহ ফাঁকি দি পেলাই এই ৰজাঘৰীয়া ব্যৱসায় কিন্তু চলি আছে বুলি ক'ব লাগিব। অদৃশ্য শক্তিৰ আশীৰ্বাদত এই ব্যৱসায় চলি আছে, অবাধ বেহা কলা হীৰাৰ কলা এই সাম্ৰাজ্য বৰ্তমানে চলি আছে ৰাজ্যত। গতিকে এই সাম্ৰাজ্য কেনেদৰে উৎখাত হ'ব সেয়া কিন্তু এটা লাখটকীয়া প্ৰশ্ন। ধন্যবাদ জনাইছোঁ গৌতম আৰু জ্যোতিময় দুয়োগৰাকীকে, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। এটা ব্ৰেকিং নিউজ, পশ্চিমবংগত ইডিৰ বিষয়াক আক্ৰমণ টি এম চি কৰ্মীৰ। পশ্চিমবংগত সুৰক্ষিত নহয় ইডিৰ বিষয়া কৰ্মচাৰী। পশ্চিমবংগৰ দক্ষিণ চৌব্বিছ পৰগনাৰ সন্দেশ খালিত তৃণমূলৰ কৰ্মীয়ে মূৰ ফালিলে ইডিৰ বিষয়াৰ। মুঠ 3 লোক আহত তৃণমূলৰ কৰ্মীৰ আক্ৰমণত, আটাইকেইজনকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। তৃণমূলৰ নেতা শ্বাহজাহান শ্বেইখৰ ঘৰত তালাচীৰ সময়তে আক্ৰমণ। আজি পুৱা প্ৰায় 7 সংঘটিত হয় এই আক্ৰমণৰ ঘটনা। তৃণমূলৰ কৰ্মীৰ আক্ৰমণত আহত ইডিৰ বিষয়া ৰাজকুমাৰ ৰাম, আহত আন 2 হৈছে অংকুৰ আৰু সোমনাথ দত্ত। ইডিৰ 5 দলে তালাচী অভিযান চলাইছিল শ্বাহজাহান শ্বেইখৰ ঘৰত, যাক লৈ তীব্র উত্তেজনা বিৰাজ কৰিছে। আমি দেখুৱাইছো কিছু দৃশ্য। এইখিনি মুহূৰ্তত পশ্চিমবংগত ইডিৰ বিষয়াক আক্ৰমণৰ ঘটনা টি এম চিৰ কৰ্মী। পশ্চিমবংগত সুৰক্ষিত নহয় ইডিৰ বিষয়া কৰ্মচাৰী। 3 বিষয়াক আক্ৰমণ, মূৰ ফালি পেলালে ইডিৰ বিষয়াই। নিউজ ৰুমত থকা আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা সৈতে আমি সংযুক্ত হৈছো। পাৰ্থ, এটা বিস্ফোৰক খবৰ, চাঞ্চল্যকৰ খবৰ এইখিনি মুহূৰ্তত টি এম চিৰ কৰ্মীৰ দ্বাৰা ইডিৰ বিষয়া কৰ্মচাৰীক আক্ৰমণ। জয়ন্ত, ইডিৰ বিষয়া কৰ্মচাৰী, বিশেষকৈ ইডিৰ বিষয়াসকল পশ্চিমবংগৰ টি এম চি শাসিত পশ্চিমবংগত সুৰক্ষিত নহয়। আপুনি উল্লেখ কৰিলে ইডিৰ 3 বিষয়া, তেওঁলোকে অভিযান চলাবলৈ গৈছিলে শ্বাহজাহান শ্বেইখ নামৰ তৃণমূল কংগ্ৰেছৰ এজন নেতাৰ ঘৰত। আৰু প্ৰথমতে এই 3 ইডিৰ যি বিষয়া, তেওঁলোকে লগত কিন্তু পেৰামিলিটেৰী ফ'ৰ্চেছ লৈ গৈছিলে, অৰ্ধসামৰিক বাহিনী লৈ গৈছিলে। প্ৰথমতে এই যি ব্যক্তিজন উত্তৰ চৌব্বিছ পৰগনাৰ জিলাৰ সন্দেশ খালিৰ শ্বাহজাহান শ্বেইখৰ ঘৰত অভিযান চলাবলৈ গৈছিলে ইডি, আৰু ইডিত গোচৰ ৰুজু কৰা হৈছিল, এনফৰ্চমেণ্ট ডাইৰেক্টৰেটত গোচৰ ৰুজু কৰা হৈছিল। এইজন ব্যক্তি যি সুলভ মূল্যত খাদ্য সামগ্ৰী বিতৰণৰ যি ব্যৱস্থা, সেই ব্যৱস্থাত এইজন ব্যক্তিয়ে
কিছু খেলিমেলি কৰিছিলে বা তেওঁ এক তেওঁ এই যি এটা কেলেংকাৰী জড়িত হৈ আছিলে, কিন্তু ইডিৰ এই দলটোক প্ৰথমতে তেওঁ ঘৰলৈ যোৱা ৰাস্তাটোত প্ৰথমতে যিখন গ্ৰামাঞ্চল পায়, যিখন গাঁও পায়, সেই গাঁওবাসীয়ে প্ৰথমতে চি আৰ পি এফ বাহিনীক আৰু ইডিৰ এই তিনিজন বিষয়াক প্ৰথমতে বাধা দিছিলে আৰু তাৰপিছত কেনেবাকৈ ইডিৰ বিষয়াসকল বিষয়া তিনিজনৰ নাম হৈছে এজন এছিষ্টেণ্ট ডাইৰেক্টৰ ৰাজকুমাৰ ৰাম, এজন অংকুৰ আৰু এজন সোমনাথ দত্ত। এওঁলোকে গাঁওবাসীৰ প্ৰতিবাদক বা বাধা নেওচি কেনেবাকৈ শ্বাহজাহান শ্বেখৰ ঘৰত প্ৰৱেশ কৰিব চেষ্টা কৰিছিলে, মাতিছিলে, কিন্তু তেতিয়া ঘৰৰ দুৱাৰ খুলি নিদিয়ে তেওঁলোকে যেতিয়া দুৱাৰখন ভাঙিবলৈ চেষ্টা কৰিলে এওঁলোকক প্ৰহাৰ কৰা হ'ল আৰু যিজন ৰাজকুমাৰ ৰাম তেওঁ মূৰত আঘাত পাইছে তেওঁক আৰু বাকী কেইজনক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। ৰাজকুমাৰ ৰামৰ আঘাত গুৰুতৰ, মূৰত নিৰাপত্তাৰক্ষী থকাৰ পিছতো পাৰ্থ এই আক্ৰমণ অত্যন্ত ভয়ানক। নিৰাপত্তাৰক্ষী থকাৰ পিছতো আক্ৰমণ ভয়ানক, টেলিভিশ্যনৰ পৰ্দাত দেখা পোৱা গৈছে কিমান ভয়ানক এই আক্ৰমণ। দুবাৰকৈ তেওঁলোকক প্ৰথমতে বাধা প্ৰদান কৰা হ'ল, দ্বিতীয়বাৰ তেওঁলোকক আক্ৰমণ কৰা হ'ল। মই কৈছোৱেই, এই আক্ৰমণত ৰাজকুমাৰ ৰাম নামৰ এছিষ্টেণ্ট ডাইৰেক্টৰগৰাকী, ইডিৰ এছিষ্টেণ্ট ডাইৰেক্টৰ আঘাতপ্ৰাপ্ত হৈছে, তেওঁ চিকিৎসাধীন হৈ আছে। আৰু সমান্তৰালকৈ শংকৰ নামৰ আৰু এজন টি এম চি নেতাৰ ঘৰত ৰেইড চলিছিলে, তেওঁৰ ঘৰত ৰেইড কৰাত সফল হ'ল ইডিৰ বিষয়াসকল। আৰু এই দুজন শংকৰ আৰু শ্বাহজাহান শ্বেখ প্ৰাক্তন খাদ্য মন্ত্ৰী জ্যোতিপ্ৰিয় মল্লিকৰ ঘনিষ্ঠ, আৰু এওঁলোক সেই কেলেংকাৰীটোত জড়িত হৈ থকাৰ অভিযোগ উত্থাপন হৈছিল, যাৰ পৰিপ্ৰেক্ষিতত ইডিয়ে তালাচী চলাইছিলে। নিশ্চয়। আন এটা খবৰ এই মুহূৰ্তত আমি জনাইছোঁ, এই আক্ৰমণৰ পিছতে জাঙুৰ খাই উঠিছে বংগ বিজেপি। পশ্চিমবংগ বিজেপিৰ সভাপতি শুভেন্দু অধিকাৰীয়ে দাবী কৰিছে এন আই এ তদন্তৰ, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ হস্তক্ষেপৰ দাবী জনাইছে শুভেন্দু অধিকাৰী। এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ, ইডিৰ বিষয়াক আক্ৰমণ কৰাৰ পিছতে জাঙুৰ খাই উঠিছে বংগ বিজেপি। পশ্চিমবংগৰ বিজেপিৰ সভাপতি শুভেন্দু অধিকাৰীৰ এটা টুইট এক্সত এই টুইট তেওঁ কৰিছে, য'ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ হস্তক্ষেপৰ দাবী জনাইছে আৰু লগতে এই ঘটনাৰ এন আই এ তদন্তৰো দাবী উত্থাপন কৰিছে। পাৰ্থ, শেহতীয়াকৈ দেখিবলৈ পোৱা হৈছিল যে মমতা বেনাৰ্জীৰ চৰকাৰে ইডি আৰু চি বি আইৰ অভিযানৰ ক্ষেত্ৰত এটা বিশেষ নিৰ্দেশনাও হয়তো জাৰি কৰিছিল কিছুদিন পূৰ্বে। বিশেষকৈ চি বি আইৰ তদন্তৰ ক্ষেত্ৰত বহুকেইটা চি বি আইৰ তদন্তৰ ৰাজ্য চৰকাৰৰ অনুমতি বা অনুমোদনৰ প্ৰয়োজন হয়। গতিকে যদিও বা কেন্দ্ৰীয় চৰকাৰে চি বি আইৰ তদন্ত ঘোষণা কৰে, ৰাজ্য চৰকাৰৰ অনুমতি বা অনুমোদনৰ প্ৰয়োজন হয়। গতিকে সেই অনুমোদন লৈহে তদন্ত আৰম্ভ কৰিব পাৰিব। গতিকে সেই ব্যৱস্থা উত্তৰ পশ্চিমবংগ চৰকাৰে সেই ব্যৱস্থা প্ৰযোজ্য কৰাৰ কথা কৈছিল, কিন্তু আজিৰ ঘটনাটো ৰাতিপুৱা 7:30 বজাত ইডিয়ে অভিযান চলাবলৈ চেষ্টা কৰিছিল শ্বাহজাহান শ্বেখ নামৰ সেইজন টি এম চিৰ নেতাৰ ঘৰত, কিন্তু অভিযান চলাব নোৱাৰিলে। প্ৰথমতে তেওঁ দুৱাৰ নুখুলিলে, যেতিয়া উদ্যত চি আৰ পি এফৰ বাহিনীয়ে দুৱাৰখন ভাঙিবলৈ চেষ্টা কৰিলে তেতিয়া বহু লোকৰ তাত সমাগম ঘটিল, একত্ৰিত হ'ল আৰু একত্ৰিত হৈ উপৰ্যু পৰি ইডিৰ তিনিজন বিষয়া, মই নাম কৈ দিছোঁ, ৰাজকুমাৰ ৰাম, অংকুৰ আৰু সোমনাথ দত্তা, এই তিনিজন ইডিৰ বিষয়াক উপৰ্যু পৰি প্ৰহাৰ কৰিলে। তাৰ পৰা সেই ইডিৰ তিনিজন বিষয়া পলায়ন কৰিবলগীয়া হ'ল। স্থানীয় এখন নিকটৱৰ্তী এখন বেচৰকাৰী চিকিৎসালয়ত তেওঁলোকক ভৰ্তি কৰোৱা হৈছে আৰু ইয়াৰে ৰাজকুমাৰ ৰামৰ যি আঘাত, সেই আঘাত গুৰুতৰ বুলি গম পোৱা গৈছে, চিটি স্কেন কৰিবলগীয়া হ'ব বুলি গম পোৱা গৈছে। গতিকে ইডিয়ে যি নিজৰ দায়িত্ব পালন কৰিবলৈ পশ্চিমবংগলৈ গৈছিলে, তেওঁলোকক দায়িত্ব পালন কৰাত বাধা প্ৰদান কৰাই নহয়, ইডিৰ বিষয়াক এই ধৰণে প্ৰহাৰ কৰা ঘটনা পশ্চিমবংগত ঘটা পৰিলক্ষিত হৈছে। জয়ন্ত, অৰ্থাৎ মুঠেই সুৰক্ষিত নহয় ইডিৰ বিষয়া, আৰু যাৰ পৰিণতিত এই মুহূৰ্তত সমগ্ৰ পশ্চিমবংগৰ ৰাজনীতিতে জোকাৰণি উঠা পৰিলক্ষিত হৈছে। এতিয়া গৃহমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰি এই ঘটনাৰ এন আই এ তদন্তৰ দাবী উত্থাপন কৰিছে পশ্চিমবংগ বিজেপিয়ে। ধন্যবাদ পাৰ্থ, সবিস্তাৰে এই খবৰ আগবঢ়োৱাৰ কাৰণে। আৰু এনেদৰে এটা ভয়ানক আক্ৰমণ, ইডিৰ বিষয়াৰ ওপৰত দুখনকৈ বাহনত আক্ৰমণ কৰি দুয়োখন বাহনৰ ক্ষতিগ্ৰস্ত কৰে, লগতে ইডিৰ বিষয়া এগৰাকী গুৰুতৰভাৱে আহত হৈছে। ইয়াৰে সৈতে অপৰাধনামাৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।